হেল্ল' এণ্ড ৱেলকাম বেক টু মাই বিশাল হাজৰিকা ব্লগ। বহুত দিনৰ পাছত আজি আপোনালোকলৈ আকৌ এটা নতুন ব্লগ লৈ পেলাই মই আৰু টিকুৱে আৰম্ভ কৰিছোঁ নতুন ব্লগ এটা আৰম্ভ কৰিছোঁ। সময় হৈছে এতিয়া 11টা হৈ আছে দেখোন, সময় হৈছে এতিয়া আপোনাৰ 7টা বজাত। আমি মানে এই পেকিং চেকিং কৰি লোৱা আছে, ইয়াতে বেগ দুটা লৈছোঁ, তাতে কিবা কিবি লোৱা আছে বস্তুবিলাক। আমি মানে আজি ক'লৈ গৈ আছোঁ আপোনালোকক কৈ আছোঁ, লাহে ধীৰে জেগাডালে যাম। মানে এতিয়া ট্ৰেইন আছে 9টাৰ পৰা, আপোনালোকক দেখাই আছোঁ। এতিয়া মোৰ ওলাই মেলি হৈ গ'ল, আমি যাব ৰেডি। এতিকৈ ওলাই মেলি আহিলে হৈ গ'ল ৰেডি, আৰু পিন্ধি লৈছোঁ হাফ পেণ্টেই, কাৰণ যাব লাগিব ট্ৰেইনত। ট্ৰেইনত ট্ৰেইনত মানে ইমান ষ্টাইল ষ্টাইল কৰি গৈ লাভ নাই ন। তো এতিয়া আমি ওলাওঁ, গৈ আছোঁ আপোনালোকক। এতিয়া আমি পাৰ্টি ওলাই মেলি আহিলোঁ, এইফালে এইফালেও পাৰ্টি, এইপিনে চবফালে। আমি এতিয়া ওলাই গৈ আহিলোঁ এই পাৰ্টি, এটাকে সকলোকে উঠাই লৈ আহি আছো। চাৰে আমাৰ এতিয়া পাৰ্টি আহি গ'ল, এটা দুটাকে আহি আহি আহিছে। এতিয়া মানে অকমান বহলাই দিবলগীয়া হৈছে, পাৰ্টি মানে বহুত বেছি হৈ গ'ল। এতিয়া এতিয়া আমি আহি পালোঁ সেই বিশ্বনাথ চাৰিআলি ষ্টেচন। এয়া আমি পাৰ্টি আহি পালোহি দিয়া চাৰিআলি ষ্টেচন। চবেই এণ্ট্ৰি মাৰি আছো দিয়া, এয়া পাৰ্টি দেখাইছোঁ, লাইটটো এইফালে আছে এইপিনে নিশ্চয়। এতিয়া সময় হ'ল 20:29, এয়া পাৰ্টি বেক চেক থৈছে, এয়া পাৰ্টি। আমি মুখ চুখ ধুলোঁ, এতিয়া ফ্ৰেছ হ'লোঁ, মানে চুচু চুচু কৰিলোঁ। এতিয়া ৰখিম আমি গাড়ী লৈ, অঁ গাড়ী লৈহে আছে, ৰেললৈ টিকু ৰেলখন কেনেকৈ ৰখাবি দাদা, ৰখন ৰখা। বহুত দিনৰ মূৰত গোটেই লগৰখিনি মিলি, তো সকলোৱে জানেই শ্বিলংখন কেনেকুৱা, তো আমি এক্সপ্ল'ৰ কৰিবলৈ গৈ আছোঁ শ্বিলংখন। যিমানখিনি পাৰোঁ আপোনালোকক সকলোকে দেখাই আছোঁ, চাই থাকক ভিডিঅ'টো। অঁ অকণমান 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 কেনেকৈ আছিলে বেলুন, কেনেকৈ আছিলে লাগে অকণমান। এয়া ট্ৰেইন আহিব হৈছে, আমাৰ বাৰ্থডে ৰোল বাঢ়িছে এতিয়া। ট্ৰেইনৰ টিং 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 বাঢ়িছে, আমাৰ ট্ৰেইন আহিব এতিয়া, আমি যাম, বাই বাই। তো বহুত ফোন ৰখি ৰখি এইখন ট্ৰেইন আহি পাইছেহি আৰু আমাৰ। ভাৰ মে কি যাওঁ, শ্বিলং যায়গে। এতিয়া আমি বেগ চেক লৈ ৰডি ৰডি এতিয়া আহি গ'ল ট্ৰেইন, আমি এতিয়া যাওঁ সকলোকে বাই বাই কৰিছোঁ ইয়াৰ পৰা। এতিয়া একদম জেগা জেগা চব পাই গ'লো, মানে গাড়ীত উঠিলোহি পাৰ্টি। এয়া চব এইফালে এজন, এইফালে এজন, এইফালে এজন, এইফালে এজন, এইফালে নহয় বাৰু, এইফালে আমাৰ এজন। বাকী পাৰ্টি ৰাতি হৈ গ'ল, এতিয়া আমি শুই শুই যাম। আপোনাৰ 3টামানত গৈ পেলাই শ্বিলং পাই যোৱাৰ আশা এটা, শ্বিলং নহয় গুৱাহাটী পাই যাম চাগে 3টামানত। এতিয়া আমাৰ ট্ৰেইনৰ পাৰ্টি, আমি এতিয়া খানা খোৱাত লাগিছোঁ, ৰুটি আৰু এতিয়া আমি অলমষ্ট পালোহি আৰু গুৱাহাটী। এইফালে পাৰ্টি খাই আছে চিপছ অকণমান। ঘুমতিও দিলোঁ, ঘুমতি দিলোঁ, ঘুমতি দি পেলাই ফেনখনত চৰ্দি চৰ্দি অকণ ভাপটো আহিছে, কাৰণে কাপোৰ তলত মাৰি লৈছোঁ। এতিয়া গৈ আছোঁ আমাৰ এখেত এতিয়া উঠি আহিছে, আমি চাহটা খালোঁ বাৰু, এতিয়া এখেতে খাই আছে। এতিয়া এতিয়া আমি আহি পালো হে কামাখ্যা ষ্টেচন। মই সেইটো কথা খাইলো, মই শুনি পাইছো দেখিলো, এই গৰিবকী মাজবুৰীহে তোমালোক মেহি চমজি। এতিয়া আমি পাই গ'লো সেই 4:30 বাজিলে, এতিয়া আমি 5:00 বজাত এতিয়া পাই গ'লো সকলোৰে ৰাইজ। তাৰপিছত এতিয়া যাম শ্বিলং, এতিয়া ৰাতিপুৱাই গ'লগৈ আহোঁতে আহোঁতে। আমি এতিয়া বৰ্তমান পালোহি, পালোহি পল্টন বজাৰ, পল্টন বজাৰ পাই গ'লোহি।
এতিয়া পল্টন বজাৰ এএসটিসি পা আমি যাম শিলংলে মানে গাড়ী লম আৰু এতিয়া সাইড হ'ক লগে পাৰ্টি আমাৰ গুটেখিনি ইয়াত তাত ৰখিছে ৰাতি আহিছিলোঁ যে ইয়াত ৰাতিপুৱা হৈ গ'লগৈ এতিয়া ইয়াত আহিলে আপোনালোকে আমাৰ প্ৰথমতে চেকিং হ'ল কিহৰ আধাৰ কাৰ্ড চালে আধাৰ কাৰ্ড চোৱাৰ পিছত আপোনাৰ চাব আপোনাৰ দুটা যদি ভেকচিন কমপ্লিট আছে তেতিয়াহে আপোনাক আপোনাক শ্বিলঙত এণ্ট্ৰি কৰিব দিব আমাৰ অসমত হ'লেতো এন লাগে ইয়াত শ্বিলঙত সোমোৱাৰ লগে লগে কিমান কি কি সুধিছে ঠিক নাই আপোনালোকে যদি আহে আধাৰ কাৰ্ড আনিব নাপাহৰিব লগতে ভেকচিনৰ দুটা ড'জৰ চাৰ্টিফিকেট আনিব নাপাহৰিব বৰ ধুনীয়া দেই জেগাটো সঁচাকে বঢ়িয়া জেগা একদম এতিয়া আমি গৈ আছো ৰুম চাবলৈ মানে ৰুম বিচাৰি আছো ৰুম পোৱা নাই তো ইয়াত এটা ৰুম আছে বুলি কৈছে ৰুমটো চাবলৈ আহি আছো এতিয়া খালি হ'লে আনছে আৰু ফুৰিব লাগে এতিয়া শ্বিলঙত আমাৰ ইয়াত ভাত পানী আমাৰ অসমৰ নিচিনা তেনেকুৱা নাই ইয়াত আপোনালোকে এতিয়া ৰাতিপুৱা বেলা আহিলে ৰুটি আৰু চব্জিয়ে পাব খাবলৈ খাওক নাখালে নাই ভোকত থাকক কথা নাই ইয়াত যিমানখিনি দেখিছে চব মানে ষ্ট্ৰেট ফুডেই হয় আৰু খাই বৈ আহি ৰুমটো ফাইনেলি পালোহি এইটো মই বিন্দাছ টিকো আৰু মই টিকো এইটো মই মানে কোনো নাই বাকী তোমাৰ চব গেংটো দেখাই আছোঁ বাকী তিনিটা ৰুম হৈছোঁ মানে গোটেইখিনি মিলি তাৰপিছত এইটো ৰুমত মই আৰু টিকো অকলে ইয়াত চব চাৰ্জাৰ দাদা হেডফোনে মোৰ চাৰ্জত লগালোঁ আৰু দাদা এতিয়া দিনৰ দিনডাল শুলোঁ শুই মেলি সময় হ'ল এতিয়া আপোনাৰ ডেৰটা বাজিলে পুৰা চৰ্দি লাগিছে মানে এনেকুৱা নোপোৱা এনেকুৱা জেগাত নোপোৱা নহয় মানে ঠাণ্ডা ঠাণ্ডা বতাহ কিবা এ চি বতাহৰ নিচিনা আহি আছে আৰু উশাহ লওঁতেও কিবা বেয়া লাগিছে তো এতিয়া যাওঁ তাত খাই আহোঁগৈ আপোনালোকে খাই আহিবলৈ যিমানে মানে দুপৰীয়া হৈ হৈ আহিছে তিমানে ঠাণ্ডাটো বেছিকৈ লগালগ হৈ হৈ আহি আছে মানে আমাৰ তাতো ঠাণ্ডা নাই এতিয়া ইমান ইয়াত ভাগ্য ভাল জেকেটটো মানে চুৱেটাৰটো লৈ আহিলোঁ পিন্ধিবলৈ নহ'লে বিয়াৰ অশান্তি পালোঁ হয় পাৰ্টি আহি আছে পাছত ভাত খাবলৈ বাকীকেইটা ভাত খাই গ'ল বাৰু এতিয়া আমাৰ পালামী গৈ আহিছোঁ ভাত খাবলৈ হেৰি এতিয়া আমি খানা খাব গৈ আছোঁ কিন্তু পোৱাগৈহে নাই এইপিনে বজাৰৰ কল চল এতিয়া লৈ ল'ব লাগিব ন এতিয়া আছে বজাৰত এইফালেও আহোঁতে আমাৰ ৰাতিপুৱা আহোঁতে একো নাছিলো চ আহি পাওঁতে গোটেইখন বস্তু খালী আছিলে একো বস্তু নাছিল এতিয়া আহোঁতে চব বজাৰ উঠি গ'লগৈ চবৰে আৰু এতিয়া এনেকুৱা লাগি আছে মানে খোৱাৰ পাছত যেতিয়া সন্ধিয়া হৈ গ'ল সন্ধিয়া হৈ গ'ল কিন্তু বাজিছে এটাহে ৰাতিপুৱা সাতটামানৰ পৰা খোলোঁ আঠটামানৰ পৰা খুলিছোঁ আৰু এতিয়া হৈ গ'ল আমাৰ ভাত পানী খাতিকো বতৰ কেনেকুৱা বুজিছ আমাৰ অসমতে ভাল হৈ নাই দেখিব ধুনীয়া কিন্তু আমাৰ থকা লাইক নহয় কাৰণ আমাৰ আমি থকা তাত মানুহবিলাক যে আমাৰ ইয়ালৈ আহিলে বহুত অশান্তি লাগে এতিয়া চৰ্দি লাগে অৱস্থা নাই যেনেকৈ দুইটাৰে আৰু একো বুজিছোঁ যে নাপায় একো বুজিছোঁ নাপায় এতিয়া খানা মানে খালোঁ খানা খানাখিনি ঠিকেই আছে বাৰু এতিয়া এয়া চাওক বজাৰ ওচৰতে বজাৰ বহি আছে মানুহ জলকীয়া এতিয়া আপোনাৰ যিমানখিনি দেখিছে গোটেইখিনি জ্বলা হয় মানে জলকীয়া হয় আৰু গোটেইখিনি জলকীয়া প্ৰজাতিয়ে হয় পানী এটা বজাৰ বজাৰ ঘূৰি আছোঁ গোটেইখন ঘূৰি আছোঁ বজাৰ চজাৰ ইয়াত কিছুমান এনেকুৱা ফল দেখিছোঁ আজিলৈকে সেয়া ফল আমি ঘৰত দেখাই নাই অৰুণ দা এইবিলাক ফল আমাক ঘৰত দেখাই নাই আৰু এইটো কি ফল এইটো কি ফল ঘৰত কিছুমান ফল নাই দেখা ফলতে ইয়াত পাইছোঁ এবাৰ তামাম বঢ়িয়া বঢ়িয়া বস্তু আছে ইয়াত একদম হেল্ল' গাইজ ফটো আমাৰ জামুগুৰিত পূজা হ'লে যিমান মানুহ হয় এতিয়া নৰ্মেলি সিমানখিনি মানুহ ইয়াত আছে মানে আৰু ইমানে ডাঙৰ বজাৰ এখন এতিয়া আমি আছোঁ পুলিচ বজাৰত বাৰু
বহুত ডাঙৰ বজাৰ এতিয়া বহুত সময় অনাই মানে ঘূৰাৰ পাছত আহি পেলাই পাই গ'লোঁ মোৰ ৰুম এতিয়া ৰুমত পাই মেলি এতিয়া আছোঁ এই ৰুমটো পালোঁ বাৰু এতিয়া অকণমান ৰেষ্ট কৰোঁ ৰেষ্ট কৰি মেলি ধৰক আকৌ সন্ধিয়ালৈ ওলাম চাগে আকৌ এতিয়া মানে ভৰি চৰি বিষাই গৈছে তো এতিয়া ভিডিঅ'টো পাৰ্ট ৱানত দিছোঁ পাৰ্ট টু ভিডিঅ'টো কামিং চুন সোনকালে আহি আছে চাই থাকিব নাপাহৰিব আৰু ভিডিঅ'টো যদি ভাল পালে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব নাপাহৰিব বস্তু এটা খাইছোঁ ৰ'ব আদি কৰি আছে আমাৰ আমাৰ বেলুন উঠিলে উঠিলে